আৰু তাৰ পিছত মই তাতেই অলপ ক্রিয়েটিভ পেইণ্টিং লৈ আৰম্ভ কৰিলো, মানে কেনভাছত কাম কৰা আৰম্ভ কৰিলো ক্রিয়েটিভ পেইণ্টিং। তাতেই যিখিনি ক্রিয়েটিভ পেইণ্টিং মানে তাত দেখি আছো যে সমীৰণহঁতে চবেই কাম কৰি আছে আৰু বিভিন্ন জনহে আমাৰ ফুকন ছাৰ আহে আবেলি সময়ত, তাত মানে গোটেই গিল্ডৰ আমাৰ ননী চনী পৰা ধৰি লওক চব মানুহবোৰ বোলে আবেলি বাহিৰত বাহিৰত বহে মানে তেতিয়া। আৰু মই খুব ৰাতিলৈকে থাকে, কিন্তু মই পিছৰ কালত যেতিয়া মানে আকৌ মই মৰিণী ঘূৰি গ'লোগে, ইয়াতে অলপ দিন ছবি টবি আঁকি ঘূৰি পেলাই আকৌ যেতিয়া আহিছিলো নেক্সট টাইম মই ছচাইটিতে থাকি লৈছিলো। ছচাইটিতে তাতে কিবা কিবি বস্তা চস্তা কিবা কিবি আছিলে, নিউজ পেপাৰ চিউজ পেপাৰ তেনেকেই আমাৰ তাত মানে এখন পুৰণা বিচনাত ৰাজেশ্বৰ শৰ্মা এটা থাকে আৰু বাকী আমি কিবা কিবি তাত এনেকুৱা খাটিয়া বহুত আছিলে, তিনি চাৰিখন মান খাটিয়া আছিলে, খাটিয়া বিলাকত আমি যি পাওঁ তাকে পাৰি লৈ পেলাই সোমাৰো এনেকে ৰাতিটো মহৰ কামোৰণি চামোৰণি চবৰ মাজতে। তাত তেতিয়া কোনো ইলেক্ট্ৰিচিটি লাইট নাই, গধূলি হোৱা মতে হোৱা মানে তাত এটা অন্ধকাৰ ঘৰ, লাইটটো কেতিয়া আহিছে মনত আছে, এই যে গভৰ্ণৰ অসমৰ গভৰ্ণৰ আহিছিলে যে, গভৰ্ণৰ মিছেছ আহিছিলে, তেতিয়া যে গভৰ্ণৰ মিছেছক মই ৰিকুৱেষ্ট কৰিলো যে আমি এটা সৰু ল'ৰা ছোৱালীক ইয়াত বাচ্চাবিলাকক ছবি অঁকা শিকাওঁ, ইয়াত কিন্তু আমাৰলৈকে ইলেক্ট্ৰিচিটি লাইট নাই। তেতিয়া সেই গভৰ্ণৰে চিন্হা আছিলে, গভৰ্ণৰে আমাক আৰ্ট ছচাইটি লাইটটো দিলে, সেইকাৰণে এতিয়াও লাইটটো মোৰ নামতে আছে, আৰ্ট ছচাইটি মোৰ নামতে থাকি গ'ল। তেতিয়া মই সেই স্কুলখনৰ প্ৰিন্সিপাল হৈ আছিলোঁ। সেই তাৰ পিছৰ জেগাটো কথা কওঁ, সেই সময়তে মই উৎপলহঁতকো লগ পাইছোঁ, সিহঁতে শান্তি নিকেতন যাব আৰু গৈছে এনেকুৱা আৰু, তাৰ আগে পিছে সি ধুনীয়া ধুনীয়া ৱাটাৰ কালাৰ কৰে গৈছে, তাৰ পৰা মই শান্তি নিকেতনৰ এটা কানেকশ্যনটো গাইডলাইনটো মই পাই গ'লোঁ অলপ চলপ অলপ ডিটেইলত, কেনেকৈ যাব লাগে ট্ৰেইনত ক'ত নামিব লাগে সেইবিলাক ডিটেইলত পালোঁ। নীলাহঁতৰ যুগত বেলেগ আছিলে, ঘাট পাই হৈ যাব লাগে তেতিয়া পাকুৰ হৈ পেলাই, আমাৰ দিনত আমি ডাইৰেক্ট ট্ৰেইনে গৈ বলপুৰ ষ্টেচনত নামি পেলাই হেৰি তেনেকে গলো। মই দুবাৰ গলো পৰীক্ষা দিবলৈ, তাত প্ৰথমবাৰ মই নাপালো মানে মই দেৰিকে পালোগে, পাই পেলাই মই ছোৱালীবিলাকৰ লগত পৰীক্ষা দিবলগীয়া হৈছিল শান্তি নিকেতনত, আৰু ছোৱালীবিলাকৰ লগত পৰীক্ষা দিয়াটো ইমান তেতিয়া মোৰ কাৰণে বৰ চাই আছিলো, কোনো ছোৱালীৰ লগত কথা বতৰা পতাই ইমান এটা মোৰ হেৰি নাছিলে কনফিডেন্স বা প্ৰথম 78ত প্ৰথম দিছিলো যিবছৰ মই নাপালো, তাৰপিছত 79ত মই ছেকেণ্ড দিছো, সেইবছৰ মই ফাৰ্ষ্ট হলো নে ছেকেণ্ড হলো টেষ্টত, মই মানে ছোৱালীৰ লগত বহি পেলাই দিবলে গৈ পেলাই নাৰ্ভাছ হৈ গৈ পেলাই মই ভালকে পৰীক্ষাই দিব নোৱাৰিলো সেইবাৰ, মানে ল'ৰাৰ লগত ল'ৰাৰ পৰীক্ষা আগদিনা হৈ গ'ল, মই পিছদিনা পালোগে শান্তি নিকেতনত। পিছে আৰু তাৰপিছত মই ছচাইটিয়ে শান্তি নিকেতন এই দুটা জাৰ্ণি মই শান্তি নিকেতনত পঢ়া আৰম্ভ কৰিলো 79ৰ পৰা। গৈ পাই পেলাই মই এনেকুৱা লাগিলে যে এখন শিল্পীৰ স্বৰ্গৰাজ্য পাইছো, লাহে লাহে অৱশ্যে ধাৰণাটো অলপ বেলেগ হৈ গ'ল মোৰ, লাহে লাহে শিল্পীৰ স্বৰ্গৰাজ্য পাইছো যেন লাগিলে। তাত আমাৰ সেই সময়ত মোৰ লগত অসমৰ আকমল হুছেইন আছিলে আৰু বুলা চক্ৰৱৰ্তী আছিলে অসমৰ, আৰু কোনোবা এটা ল'ৰা আছিলে, সি এৰি দিলে নেকি এইফালৰ অসমৰ কোনোবা এটা জেগাত, লাহে লাহে পিছৰ যুগলৈ হেৰিহঁত গ'ল, কৃষ্ণ মুনীন চুনীন এইবোৰ গ'ল মোতকৈ পিছত, জেবিন তাৰপিছত পুনম অজিত শিলটোৱে বহুত পিছত গৈছে, মই মাষ্টাৰ ডিগ্ৰী সময়ত গৈছে 50ত থকা সময়ত, অজিত শিলটো তাৰ আগতে গুৱাহাটী আৰ্ট কলেজত পঢ়ি পেলাই পঢ়িছিলে, কিন্তু মাষ্টাৰ ডিগ্ৰী কৰিবলৈ মই মোতকৈ এবছৰ আগত মাষ্টাৰ ডিগ্ৰী জইন কৰিছিলো, যদিও মোতকৈ বয়সত সৰু অজিত শিলটো বৰ্তমান। তাৰপিছততো মোৰ শান্তি নিকেতনত থাকোঁ, বন্ধ হ'লে আহি পেলাই ছচাইটিত থাকোঁ আৰু এক্সিবিশ্যন কৰোঁ, প্ৰত্যেকবাৰ গেলেৰীত এক্সিবিশ্যন কৰোঁ, গ্ৰাফিক্সৰ এক্সিবিশ্যন, সেইকাৰণে মই বহুত দিনৰ আগতেই প্ৰথম সম্পূৰ্ণ গ্ৰাফিক্সৰ এক্সিবিশ্যন কৰিছোঁ, বহুত বছৰ আগতেই কৰিছোঁ, 1782 কৰিলোঁ ইয়াতে গেলেৰীত, ষ্টেট আৰ্ট গেলেৰীত। তাৰপিছত শান্তি নিকেতনত থাকোঁতে মানে শান্তি নিকেতনৰ জীৱনটো এটা অদ্ভুত জীৱন, সেইটোত মানে শিল্পীৰ সোমনাথ শান্তি নিকেতন, সনৎকৰ, সোমনাথ থোৰ এইবিলাক ফেমাছ ফেমাছ
টপ টপ আর্টিস্ট বিলাক যেবিলাক নেশনেলি নন আর্টিস্ট আমাৰ গুৰুৱে আছিলে, হয় সোমনাথ কোৰ গ্ৰাফিক্সৰ, সনত কোৰ গ্ৰাফিক্সৰ, তাৰপিছত হেৰি পেইণ্টিঙৰ আমাৰ সুখময় দাহত আছিলে, কিন্তু পেইণ্টিঙত আমাৰ দিনত ইমান নেশ্যনেলি ফেমাছ আৰ্টিষ্ট মানে আমাৰ নন্দলাল বসন্ত তেতিয়া নাই, নেশ্যনেল ফেমাছ আৰ্টিষ্ট নাই, কিন্তু গ্ৰাফিক্সতে তেতিয়া নেশ্যনেলি ফেমাছ আৰ্টিষ্ট আমাৰ টিচাৰ আছিলে, কেইবাজনো আছিলে। লিথু পাথৰটোৱে মোক খুব এট্ৰেক্ট কৰিলে, লিথু ষ্টোনটোৱে, লিথু ষ্টোনটোত কাম কৰাৰ যিটো হেভিনেছ, নিজৰ জোৰকে পেঞ্চিল ভাগি যোৱাকে তই ড্ৰয়িং কৰিব পাৰ, নিজৰ ভিতৰৰ জষ্টটো ইণ্টেনচিটিটো যেনেকে ইউজ কৰিব পাৰো, সেইকাৰণে মোৰ মানে লিথুগ্ৰাফিয়ে খুব এট্ৰেক্ট কৰিলে, একদম ব্লেক ব্লেক চলিড চলিড প্ৰিণ্ট উলিয়াই দিব পাৰি, সেই বস্তুটো মোৰ নিজৰ ভিতৰত আছিল থাকে। আৰু মোৰ ছবিৰ গোটেই বস্তুটো হৈছে মোৰ চাইকলজিকেল আউটবাষ্টিং অফ মাই ছাবকনচিয়াছ মাইণ্ড, মোৰ ছাবকনচিয়াছ মোৰ অনুভৱৰ। প্ৰথম অৱস্থাত আপোনাৰ ছবিসমূহ কেনেকুৱা আছিল? প্ৰথম অৱস্থাত মই মোৰ খুব ৰিয়েলিষ্টিক ড্ৰয়িং কৰিব পাৰিছিলোঁ, মই ৱাটাৰ কালাৰ খুব ভাল কৰিব পাৰিছিলোঁ, আমাৰ যিটো ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ যিবিলাক হয় তাত টেম্পেৰা হয় খুব, তাত টেম্পেৰাটো খুব ফেমাছ, টেম্পেৰা হয়, গোৱাছ হয়, ৱাটাৰ কালাৰ হয়, তাৰপিছত বিভিন্ন কপি ৱৰ্ক হয়, সেইবিলাক কৰিছিলোঁ আমাৰ কোৰ্চৰ ভিতৰত। তাৰ উপৰিও আমি মানে আকৌ হেৰি পঢ়িব লাগিছিলে, লেংগুৱেজৰ কোৰ্চ কৰিব লাগিছিলে এটা তাতে, মানে সেইটো বিদ্যা ভৱনত গৈ কৰিব লাগে, আমি যিহেতু আমি পি ইউনিভাৰ্চিটি পাঁচ বছৰীয়া ডিগ্ৰী আছিলতো, সেইকাৰণে আমি এটা লেংগুৱেজ পাছ কৰিব লাগিছিলে, সেইটো লেংগুৱেজ মই বাংলা ল'লোঁ, অৱশ্যে ইংলিছ অল্টাৰনেটিভ ইংলিছ হিন্দী এইবোৰ নল'লোঁ, কাৰণ মই বাংলাটো শিকিম বুলি, সেইটো আমাৰ কোৰ্চৰ লগতে লেংগুৱেজটো আমি পঢ়ি পাছ কৰিব লাগে ছেকেণ্ড ইয়াৰৰ ভিতৰত, মানে সেইটো ছেকেণ্ড ইয়াৰৰ ভিতৰত আমি লেংগুৱেজটো পাছ কৰিব লাগে, আৰু জেনেৰেলি পাছেই কৰে চবেই। তাৰপিছত মই তাৰপিছততো লাহে লাহে তাত মোৰ ছবি অঁকাৰ লগততে মই যথেষ্ট মই এপ্ৰিচিয়েশ্যন আৰু এক্সপ'জাৰ পৰা আৰম্ভ কৰিলোঁ, কাৰণ তেতিয়া দিল্লী চিল্লি এইবিলাকৰ গেলেৰীবিলাক খুব আহে, আহে শান্তি নিকেতনৰ আমাৰ গুৰুজন ছবিবিলাক লৈ, তেতিয়াতো কে জি সুব্ৰমণিয়মো তাতে আছে, সেইবিলাকক লগ পাবৰ কাৰণে দিল্লীৰ ভাল ভাল যেনেকে ইব্ৰাহিম এলকাজীৰ গেলেৰী আৰ্ট হেৰিটেজ, তেখেত আহিলে, আহি পেলাই তেখেতে মোৰ কাম দেখিতো খুব ইমপ্ৰেছ হৈ গ'ল, মই সেইকাৰণে মই ফৰ্থ ইয়াৰ থাকোঁতেই মই দিল্লীত মই গেলেৰী স্পনচৰ শ্ব' কৰিছোঁ তাত, ইব্ৰাহিম এলকাজী গেলেৰী, আৰু ফিফ্থ ইয়াৰ থাকোঁতে মোৰ বোধেৰে মই বোম্বে চিমৰজাত ছেকেণ্ড অপেনিং শ্ব'টো কৰিছোঁ তাত, তেতিয়া মই তাত পঢ়ি থাকোঁতে তাতে পঢ়ি বহুত মই মস্তি কৰিছিলো, মই খেলিছিলো, মই প্লেয়াৰ আছিলো শান্তি নিকেতনৰ, মানে কলা ভৱনত জেনেৰেলি প্লেয়াৰ বুলি বোলা বস্তুটো নাছিলেই, আমি ফুটবল টীম কৰিলো আৰু জিকিলো, আমি মই লন টেনিছ খেলিছিলোঁ একদম ৰেগুলাৰ, আবেলি দৌৰিছিলোঁ তাত, লন টেনিছ খেলিছিলোঁ, জিম কৰিছিলোঁ, সেইবিলাক খেলা ধূলাৰ এটা পৰিৱেশ আহি গ'ল, আৰু চবকে ৰোলাৰ স্কেটিং শিকাই দিছিলোঁ, উৎপাত কৰোঁ গোটেই ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰোঁ ৰোলাৰ স্কেটিং লৈ, আৰু ৰাতিয়ে মেক্সিমামটো দিনত থিয়ৰি ক্লাছ কৰিলেও ৰাতিয়ে আমি আচল ছবি অঁকাৰ ক্লাছত আমি ৰাতি সোমাওঁ ছবি অঁকাৰ ক্লাছটোত দিনত, আৰু উৎপাত বহুত কৰিছিলোঁ, এইবিলাক ধেমালি কৰিছিলোঁ বহুত, মজাক কৰিছিলো, বহুত মজাক কৰিছিলো, মানুহবোৰে মোক ভয় কৰিছিলে, হোষ্টেলত ভূতৰ ভয় খুৱাইছিলে, সেইবোৰ এটা ভূতৰ ডাঙৰ এপিছড আছেই, মোৰ কান্ধত ধুতি এখন এনেকে ওপৰ পৰা লৈ পেলাই আৰু এটা বহে বহি পেলাই একদম ন ফুট দহ ফুট ওখ মানুহ এটা হৈ পেলাই গোটেই ৰাস্তাই ৰাস্তাই তাত হোষ্টেল বিলাকৰ চাইডে চাইডে এনেই খোজকাঢ়ি এনেকে এনেকে হালি জালি ঘূৰি ফুৰো আমি ৰাতি ভাত পাত নিখাই উঠি, আৰু গোটেই হোষ্টেলৰ ল'ৰা ছোৱালীবিলাকে ভয়তে আছে বাৰু, তাৰ লগতে মোৰ ছবি অঁকাৰ যিটো মই
ইমান মই তাত বি ফাইনেললৈকে ইমান কাম কৰিছিলোঁ, বি ফাইনেলত মই ইউনিভাৰ্চিটি ৰেকৰ্ড কৰিছিলোঁ তাত, মই বোধহয় সেইটো ৰেকৰ্ড এতিয়ালৈকে কোনো ভঙাই নাই, বি ফাইন ডিপ্ল'মা যিটো, সেইটো মই ইউনিভাৰ্চিটি ৰেকৰ্ড মাৰ্ক পাইছিলোঁ। আৰু তাৰ আগতে মই বি ফাইন কৰোঁতে মই দিল্লী দিল্লী আৰ্ট হেৰিটেজ আৰু চিমনৰ আৰ্ট গেলেৰীত মই স্পনচৰ কৰি শ্ব' কৰিছোঁ, মই অলৰেডি মানে নেশ্যনেলি মোৰ কাম ইন্ট্ৰডিউচ হৈ গৈছে। সেইকাৰণে দিল্লী চিল্লী চবৰ পৰা কোনোবা আহিলে মোক ইয়াত আহি বিচাৰে শান্তি নিকেতনত, তেতিয়া মানে আৰু তেতিয়া শান্তি নিকেতন ষ্টুডিঅ'টোৰ ভিতৰত ইমান ফেমাচ হৈ যোৱা আৰ্টিষ্ট মই আছিলোঁ সেই সময়ত। আৰু সেই সময়তে টপেন মিউজিয়ামত মোৰ এটা শ্ব' হৈছিলে, ইয়াতে আমাৰ কিছু কাম কলেকশ্যন কৰি লৈ গৈ পেলাই টপেন মিউজিয়ামত শ্ব' হৈছিলে। আৰু তাৰপিছত মই মাষ্টাৰী পষ্ট ডিপ্ল'মা মাষ্টাৰী সময়তো মোৰ কেইবাটাও কিবা কিবি শ্ব' হ'ল, ইনভিটেশ্যন এৱাৰ্ড পালোঁ, মনত নাই এতিয়া সিমানবোৰ পালোঁ, কিন্তু বাহিৰা শ্ব'বিলাকত মোক মাতিছে আৰু মই চবতে পাইছোঁ, জইন কৰিছোঁ। আৰু তেতিয়া বি ফাইনত মই যিমান কাম কৰিছিলোঁ গোটেই জীৱনত মই সিমান কাম কৰা নাই। এম ফাইনতো কৰিছোঁ কাম, এম ফাইনৰ টাইমতো বহুত কাম কৰিছোঁ, কিন্তু বি ফাইন টাইমত হায়েষ্ট। সেই সময়ত মোৰ এটা গোটেই লাইফৰ এটা ঝটকা এটা হৈছে, সেই ঝটকাটোৱে মোক একদম পুৰা আৰ্টিষ্ট বনাই এৰি দিলে। স্যার কি আছিলে হেইটো? এটা ভেরি পার্সোনাল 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 খুবই পার্সোনাল, মই উচিত বুলি না ভাবে নিশ্চয় সেইটো মোক কিন্তু হেল্পে কইলে, মোক মোক ছবি অকা ক্ষেত্রত মোক মানে বিরাট এটা বস্টিং বস্টাপ কই দিলে পার্সোনাল জটকা কই, সেইটো ইমান সোশ্যালি এক্সপোজ নকৰো কাৰণ বেলেগ মানুহ তাত জড়িত হৈ আছে, হয় সোশ্যালি এক্সপোজ নকৰো মই। আৰু সেই তেতিয়া মই নিজে এটা মানে অট'মেটিক মেচিউৰিটি, মানে কামক কাম কৰি কৰি কাম বুজি পোৱা আৰু কাম কৰাৰ এটা অট'মেটিক মেচিউৰিটি মই পালোঁ। ইয়া তাৰপিছত ইণ্টাৰেষ্টিং, মই এম ফাইন কৰিলোঁ, কৰি মই ঘৰলৈ ঘূৰি অহা নাই, মোৰ ফেন চেন কাম কাজ কাৰোবাৰ হাতত তাতে জমা দিলোঁ কাৰোবাক কাৰোবাক। আৰু শান্তি নিকেতন শেষ হোৱাৰ পিছত তাতে মই অকশ্যন কৰিলোঁ গোটেই শান্তি নিকেতনৰ মানুহবিলাকৰ হাতত, ইমান কাম ইমান প্ৰিণ্ট মোৰ জমা হ'ল, এতিয়া মই কলৈ লৈ যাম ইমান ডম ডম প্ৰিণ্ট? আৰু মই তাত পৌষ মেলাবিলাক যে হয় তাত মেলাবিলাকত চব বিক্ৰী কৰি দিওঁ কামবিলাক, গোটেই কলিকতা চলিকতা গৌতম ৰায় ঘৰলৈকে মোৰ কাম আছে কেলকাতাৰ, 10 টকা 15 টকা 100 টকা 200 টকা এনেকুৱা, তেতিয়া বহুত পইচাটো সেইটো। মই অকশ্যন কৰিছিলোঁ শান্তি নিকেতন চাতালত বহি, অকশ্যনত মানে 1 টকাৰ পৰা এনেকে আৰম্ভ হৈছিলে, 1 টকা কোনোবাই 50 টকা দিলে, কোনোবাই 200 টকা দিলে, এনেকে সেই ওচৰ পাজৰ শান্তি নিকেতন এৰিয়াটোত মই অকশ্যন কৰা কাম এতিয়া মানুহৰ ঘৰে ঘৰে আছে, সেইকাৰণে মোক শান্তি নিকেতন চবেই চিনি পায়। আৰু তাৰপিছত বাছি বাছি ভাল কামখিনি লৈ পেলাই মই দিল্লী, মই ললিত কলা অলৰেডি তাত থাকোঁতে মই ললিত কলা একাডেমী হেৰিটো পালোঁ, ৰিচাৰ্চ গ্ৰান্টটো পালোঁ গাড়ীত কাম কৰাৰ কাৰণে, ললিত কলা একাডেমী নেশ্যনেল ৰিচাৰ্চ গ্ৰান্ট যিটো, মই তাৰ পৰা এইন কৰাৰ লগে লগে পালোঁ। আৰু সেইটো লৈ মই চিধাই গৈ পেলাই গাড়ী ষ্টুডিঅ'ত জইন কৰিলোঁ আৰু ললিত কলা একাডেমী গেষ্ট হাউচত দিল্লীত থাকিবলৈ আৰম্ভ কৰিলোঁ। আৰু আৰু সেইটো কৰি থকাৰ সময়তে সেইটো সময়তে মই আকৌ আৰ্ট হেৰিটেজত শ্ব' পালোঁ, আৰ্ট হেৰিটেজ এল টি জি এইবিলাক কেইবাটাও গেলেৰীত ওৱান মেন শ্ব' পালোঁ, সেইবিলাক শ্ব'টো কৰিলোঁ বিক্ৰীও হ'ল। বেলেগ বেলেগ মিউজিয়ামবিলাক নেশ্যনেল মিউজিয়ামৰ আজি মোৰ যেনেকৈ কাম আছে সেইবিলাক সেই শ্ব'বিলাকৰ পৰাই বিক্ৰী হোৱা, আৰু ললিত কলা একাডেমীও কলেক্ট কৰিলে বাই দা টাইম মোক 3-4 বাৰ মই ললিত কলা একাডেমী ষ্টুডেণ্ট থকা সময়তে ললিত কলা একাডেমী মই নেশ্যনেল এক্সিবিশ্যনত 3-4 বাৰ এক্সিবিট হৈ গ'ল। তাৰপিছৰ পৰা মই নিদিয়া হ'লোঁ, অৱশ্যে মোৰ যেতিয়াৰ পৰা মোৰ ছাত্ৰ ছাত্ৰী জেনেৰেশ্যনে দিয়া আৰম্ভ কৰিলে তেতিয়াৰ পৰা মই নেশ্যনেল এক্সিবিশ্যনত কাম দিয়া নাই। আৰু আৰু সেইবিলাক মোৰ কলেকশ্যনবিলাক চিমৰজা আৰ্ট গেলেৰী কলেকশ্যন আছে বোম্বেত ভাল ভাল, যেনেকে এলেক্স পদমচি তাত আছে, তেনেকে ভাল ভাল জেগাত মোৰ ছবি কলেকশ্যন হ'ল বোম্বেৰ শ্ব'টোৰ পৰা আৰু দিল্লী দিল্লী শ্ব'টোৰ পৰাও হৈছে। আৰু দিল্লীতো তাৰপিছত গৈ পেলাই ছেকেণ্ড ফেজত যেতিয়া দিল্লী গ'লোঁ তেতিয়াতো মই অলৰেডি বিৰাট এক্টিভ কাম কৰাত লাগি গ'লোঁ গাড়ীত, আৰু তেতিয়াই মই অফাৰ পালোঁ ডেনিছ গভৰ্ণমেণ্ট কালচাৰেল স্কলাৰশ্বিপ, মানে গাড়ীত থকা সময়তে
গাড়ী থকা সময়ত মই একো পৰীক্ষা দিয়া নাই, মোৰ কাম আৰু কণ্ট্ৰিবিউচন চাই পেলাই মোক গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হিউমেন ৰিচোৰ্চে এইটো অফাৰ দিলে যে আপুনি ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰক, এইটো স্কলাৰশ্বিপ আছে, ডেনমাৰ্ক ডেনিছ গভৰ্ণমেণ্টৰ লগত আমাৰ কালচাৰেল টাই আপ হৈছে, আপুনি ডেনমাৰ্কত যাওক ৰেচিডেণ্ট আৰ্টিষ্ট হিচাপে। তাৰপিছত কোনো অফাৰ পোৱা নাই আৰু আৰু সেইটো এটা বেলেগ পিৰিয়ড, ডেনমাৰ্কৰ পিৰিয়ডটো এটা মানে একদম গ্ৰীণ পিৰিয়ড আৰু বিভিন্ন মিডিয়ামত তাত মোক মানে ইমান এপ্ৰিচিয়েট কৰিছিলে, তাত মোক তাত ইভেন ডেনিছ ৰয়েল একাডেমীয়ে মোৰ শ্ব' কৰিলে, তাত আমাৰ লেকচাৰ হয়, ইণ্টাৰেকশ্যন হয়, মোৰ নিজৰ যিবিলাক টেকনিক আৰম্ভ কৰিলোঁ, এইটো প্ৰি ৰিহাৰ্চ মেথড আৰু ব্লেক এণ্ড হোৱাইটৰ যি টেকনিক, সেই টেকনিকবিলাক মই তাত শিকোৱা আৰম্ভ কৰিলোঁ। আৰু তেহেঁতৰ যিবিলাক এডভান্স তাত লিথোগ্ৰাফৰ এডভান্স ফটো লিথো পৰা ধৰি লৈ এইবিলাক বহুত, আৰু ফটোগ্ৰাফি এইবিলাক তাত মই শিকিলোঁ, যেনেকে ব্লেক এণ্ড হোৱাইটৰ ফটো প্ৰচেচিং এণ্ড ফটোগ্ৰাফি এণ্ড ফটো ফটো ট্ৰেঞ্চফাৰ, প্লেটত ফটো ট্ৰেঞ্চফাৰ কৰাৰ পৰা ধৰি লৈ আৰু বাকী মই জনা যিমান এডভান্স টেকনিক ভিস্কোচিটিৰ পৰা ধৰি লৈ যিমান তাত সেইবিলাক মোৰ পৰা তেওঁলোকে শিকিছিলে। তাত মানে মই ৰেচিডেণ্ট আৰ্টিষ্ট থাকোঁতে তাত মই এবছৰৰ কাৰণে প্ৰথম পালোঁ, তাৰপিছত তেওঁলোকে নিজে নিজে মোক আৰু এবছৰ এক্সটেনশ্যন দি দুবছৰ মই তাত থাকিলোঁ। দুবছৰ তাত মই বছৰটো কিমান আছিল, কোন বছৰ আছিলে, মই 88ৰ লাষ্টত গৈছোঁ নে 88ৰ লম মনত পৰা নাই, 88ত গৈছোঁ, 87ত মই 86ত দিল্লীত মই গাড়ীত কাম কৰা আৰম্ভ কৰিছোঁ আৰু দিল্লীত শ্ব' কৰিছোঁ, 87 মানত মই গৈছোঁ তাত, মই 90ত ঘূৰি আহিছোঁতো 87ত গৈছোঁ, তাতে ৰয়েল একাডেমীত মই এক্সিবিশ্যনো কৰিছোঁ, সেই তাত থকা পিৰিয়ডত মই নৰৱেত এক্সিবিশ্যন কৰিছোঁ গেলেৰী, আৰু ৰয়েল একাডেমীয়ে মোক ৰয়েল একাডেমীয়ে মোক ইয়েৰ অফ দ্য আৰ্টিষ্ট মোৰ কিমান 4,000 নে 5,000 প্ৰিণ্ট তেওঁলোকে কলেকশ্যন কৰিছে প্ৰত্যেক মেম্বাৰক নিউ ইয়েৰ্ছত দিয়াৰ কাৰণে, মোৰ প্ৰিণ্ট মই নিজে সেইটো হেৰি প্ৰিণ্ট ল'বলগীয়া হৈছিলে, এইটো স্ক্ৰীণ প্ৰিণ্ট ল'বলগীয়া হৈছিলে, মিউনিচিপেলিটি মিউজিয়ামো মোৰ শ্ব'ৰ পৰা, তাৰপৰা ডেনমাৰ্কৰ শ্ব'ৰ পৰা কলেকশ্যন, এতেকে মোৰ নৰৱে নেশ্যনেল গেলেৰী অফ মডাৰ্ণ আৰ্ট, ডেনিছ নেশ্যনেল গেলেৰী অফ মডাৰ্ণ আৰ্ট, ডেনিছ ৰয়েল একাডেমী, এইবাৰ চবতে মোৰ কাম কলেকশ্যন তেতিয়াই হৈ গৈছে। আৰু তাৰপিছত ইউ এছ আই এছ লাইব্ৰেৰী কাউন্সিল, যিটো মাজতে আমি শান্তি নিকেতনৰ মাষ্টাৰ ডিগ্ৰী কৰি থাকোঁতে হেৰি পল ৰিংগেনৰ লগত ইণ্ডিয়া ফেষ্টিভেলৰ কাৰণে শ্ব' হ'ল, আমাৰ ফেষ্টিভেল অফ ইণ্ডিয়াত গোটেই আমেৰিকাত এটা শ্ব' হৈছিলে, তাত গ্ৰাফিক্সত মোৰো আছিলে মানে আমাৰ ইণ্ডিয়াৰ পৰা ৰিপ্ৰেজেণ্ট কৰা, আৰু তাৰ পৰা পল ৰিংগেনৰ লগত আমাৰ ৱৰ্কশ্বপ হৈছিলে, কৃষ্ণ ৰেড্ডীৰ লগত ৱৰ্কশ্বপ হৈছিলে, এই পল ৰিংগেনৰ ৱৰ্কশ্বপটোৰ পৰা ইউ এছ আই এছ লাইব্ৰেৰী কাউন্সিলৰ পৰা ধৰি লৈ কেইবাটাও জেগাই মোৰ ছবি কলেকশ্যন কৰিলে, আৰু ফিলাডেলফিয়াত এনেকে এনেকে বহুত, মোৰ মানে বেছিভাগ মোৰ ব্লেক এণ্ড হোৱাইটটো বেছিভাগ মিউজিয়াম এণ্ড নেশ্যনেল গেলেৰীবিলাকৰে কলেকশ্যন আছে আৰু গেলেৰীবিলাকৰ কলেকশ্যন আছে প্ৰাইভেটতকৈও বেছি। আপোনাৰ বহুত কেইজন ছাত্ৰই পিছত আপোনাক অনুসৰণ কৰিছিলে, কিন্তু তেওঁলোকেও পিছত গৈ পেলাই এটা বেলেগ ফালে গতি কৰিলে, কিন্তু ভিতৰৰ পৰা আহিব লাগিব না বস্তুটো, গোটেই বস্তুটো এইটো মই নিজে ইনভেন্ট কৰা বস্তুটো আৰু এইটো ভিতৰৰ পৰা সেই জোচটো আহে, মই কাটি দিওঁ, মই ফৰ্ম এটা ক্ৰিয়েট কৰি পেলাই সিহঁতক কাটি পেলাওঁ, সিহঁতক ডিভাইড কৰোঁ, ডাইচেক্ট কৰোঁ, তাৰপিছত সিহঁতক অভাৰঅল লাইন আপ কৰোঁ, এই বস্তুটো মোৰ ভিতৰৰ পৰা আহে, মোৰ সেইটো সদায় ওলাই থাকে এই ৰেখাবিলাক,
আৰু আৰু এই ছাৰ তেনেকুৱা ধৰণৰ হাতৰ এক্সপ্ৰেছন, চকুৰ এক্সপ্ৰেছন, হাতৰ এক্সপ্ৰেছন, আৰু এনেকুৱা লাগে যে শিল্পৰ ভিতৰত যিটো মূৰ্তি আছে, মানৱ মূৰ্তি আছে, সেইটো যেন সময়, এনেকুৱা লাগে সেইটো যেন সময় আৰু সময়ে চবকে নিৰীক্ষণ কৰি আছে, সন্মুখত হৈ থকা মানে এটা ড্ৰামাও তাত মানে দেখা যায়। মোৰ এটা ড্ৰামা এটা ক্ৰিয়েট হয়, কাৰণ ড্ৰামা এটা ক্ৰিয়েট হয় কিহৰ কাৰণে, কাৰণ মোৰ ইম'চনেল ষ্টেটৰ পৰা মই ছবি আঁকো, তাই ইণ্টুইটিভ ছবি আঁকো, মই বেছি প্লেন কৰি ছবি আঁকিব নোৱাৰো, ইণ্টুইটিভ ছবি আঁকোতে মোৰ ইম'চনেল ষ্টেটত ছেল্ফটো খুব আহি যায়, মানে ছেল্ফটোৱে মাই আই এম ৰিপ্ৰেজেণ্টিং মাই ছেল্ফ টু পৰ্ট্ৰেট দ্য ছ'চাইটি এণ্ড ৰিয়েকশ্যন অফ এণ্ড একশ্যন এণ্ড ৰিয়েকশ্যন অফ দ্য হিউমেন ডাইনামিজিম, এইটো গোটেই বস্তুটো অট'মেটিকেলি মই গোটেই মই সেইকাৰণে বন্ধত্বৰ ভিতৰত বেছি ছবি আঁকিবলৈ মোৰ হেৰিটো অহা নাই, জষ্ট আই নিড ছ'চাইটিয়ে মোক। আৰু আপোনাক মই মাজতে ৰখাই দিলোঁ, আপুনি কৈ আছিলে ডেনিছৰ কথা, তাত মানে ক'ত ক'ত কালেকশ্যন হৈছিলে সেইখিনি কথা আপুনি কৈ আছিলে, কিন্তু মোৰ হঠাতে মই আপোনাক ৰখাই দিয়াৰ নিচিনা হ'ল, মোৰ কাম এটা খুব ভাল লাগি আছিলে, মনত পৰিলে, সেইকাৰণে মই ক'লোঁ, আপুনি সেইখিনিৰ পৰা ছাৰ আকৌ ক'ব পাৰে। ডেনমাৰ্কত থকা পিৰিয়ডটোত মই দুবছৰ তাত থাকিলোঁ, তাত হয় বিভিন্ন ৱৰ্কশ্বপ কৰিলোঁ, যেনেকে হাইটা ষ্টুডিঅ'ৰ পৰা আহিছিলে বৌ হেলবেগ ৱৰ্কশ্বপ কৰিছোঁ, তাত ভিস্কোচিটি ৱৰ্কশ্বপত মই চুপাৰ পেইণ্ট উলিয়াই দেখুৱাই দিলোঁ যে যিটো ভিস্কোচিটি তেওঁলোকে কৰে তাতকৈ মই এডভান্স ভিস্কোচিটি কৰিব পাৰোঁ, আৰু যিটো লিথোগ্ৰাফ তেওঁলোকে কৰি আছিলে তাতকৈ বহুত এডভান্স লিথোগ্ৰাফ, ৰিৱাৰ্ছ, প্ৰি ৰিৱাৰ্ছ, ৰি ৰিৱাৰ্ছ চব মেথড ইউজ কৰি পেলাই ব্লেক এণ্ড হোৱাইটৰ কাম উলিয়াব পাৰোঁ। এই বস্তুবিলাক দেখি পেলাই সিহঁতে মোক যথেষ্ট, ডেনমাৰ্কৰ ৰয়েল একাডেমিত মোক এটা যথেষ্ট পৰিচয় পাই গৈছিলোঁ মই, আৰু সেই সময়তে ইণ্টাৰনেশ্যনেল চেণ্টাৰ, আই এছ চি চেণ্টাৰ আছে, তাত ইণ্টাৰনেশ্যনেল চেণ্টাৰ আছে, ইণ্টাৰনেশ্যনেল চেণ্টাৰত মোৰ ছবিৰ এক্সিবিশ্যন স্পনচৰ কৰিছিলে, দুটা শ্ব' হ'ল তাত মোৰ, এটা ডেনিছ ৰয়েল একাডেমি ৰাইটছি গেলেৰী আৰু ইণ্টাৰনেশ্যনেল চেণ্টাৰ, আই এছ চি ইণ্টাৰনেশ্যনেল ষ্টুডেণ্ট চেণ্টাৰ বুলি কয়, তাত গেলেৰী আছে, তাত গোটেই ৱৰ্ল্ডৰ মানুহৰ এটা ক্লাব হয়, ৱৰ্ল্ডৰ যিমানবোৰ ষ্টুডেণ্ট তাত যায় তেহেঁতৰ এটা মিটিং প্লেচ হয়, তাতে সেই প্লেচটোতো মোৰ শ্ব' হৈছে তাত, আৰু তাতো বিক্ৰী হৈছে, ইণ্টাৰনেশ্যনেল চেণ্টাৰত মোৰ কাম কলেকশ্যন আছে, তাত মানে মোৰ কামটো স্কেণ্ডিনেভিয়ান কাণ্ট্ৰিৰ যিটো চেণ্টিমেণ্ট, সেই চেণ্টিমেণ্টটোৰ লগত মোৰ কামবিলাক খুব শ্বুট কৰি গৈছিলে, যেনেকে তেওঁলোকে ব্লেক এণ্ড হোৱাইটৰ লগত যথেষ্ট মানে জড়িত, তেওঁলোকৰ কামবিলাকত আমাৰ যেনেকে আধুনিকতাত বেলেগ বেলেগ কিছুমান বস্তু আছে, সেই বস্তুবিলাকতকে সিহঁতে চলিড ব্লেক এক্সপ্ৰেছনৰ কাম কৰে, আৰু সেইখিনি মোক শ্বুট কৰিছিলে, আৰু শ্বুট কৰাৰ কাৰণে মই তাত যথেষ্ট ছাকচেছফুল হৈছিলোঁ, তাত মই তাৰ পৰা মই নৰৱে গৈছিলোঁ, তাৰ পৰা মই অক্সফৰ্ডো গৈছিলোঁ, গৈ পেলাই তেনেকে বিভিন্ন আৰ্ট এক্সপিৰিয়েঞ্চ কৰিছিলোঁ অক্সফৰ্ড, তাৰপৰা বিভিন্ন জেগালৈ ট্ৰেভেল কৰিছিলোঁ, শ্ব' কৰিছিলোঁ, মই যেতিয়া ডেনমাৰ্কত আছিলোঁ, এই ডেনমাৰ্কত কেইটামান মই উল্লেখযোগ্য মোৰ মানে মেমৰি মই কওঁ, সববিলাক মই মনত নাই, লাহে লাহে পাহৰি গ'লোঁ, বহুত বছৰ হ'লতো, তাৰ ভিতৰত মই ডেনমাৰ্কত থাকোঁতে তাত প্ৰথম পাব্লিক আৰ্টৰ ইনষ্টলেশ্যন আৰ্টৰ আৰ্টিষ্টৰ লগত মোৰ সম্পৰ্ক হৈছে, স্পেইনৰ এডল শিল্পীৰ লগত, স্পেনিছ আৰ্টিষ্ট, তেওঁলোকে পোষ্ট মডাৰ্ণিজিমটো তেতিয়াই আৰম্ভ কৰিছে, এই 90 চনৰ আৰম্ভণিতে, 89-90ৰ মাজৰ সেই পিৰিয়ডটোতে তেওঁলোকে তাতকৈও, তেতিয়া তেওঁলোকে এক্টিভিটিছবিলাক আমাৰ যিবিলাক আমি তেতিয়া ইয়ং আৰ্টিষ্টবিলাকৰ লগত এক্টিভিটিছ, তেতিয়া মই ৰয়েল ডেনিছ একাডেমীৰ পৰা মই আছিলোঁ, আৰু লাউৰা বুলি মোৰ এক ক্লাছমেট এজনী, আমি দুটা, আৰু মোৰ এক বন্ধু কাজল, সি বাংলাদেশৰ আৰ্টিষ্ট, ডেনমাৰ্কত চেটল, আমি তিনিটা ইনভল্ভ হৈ গৈছিলোঁ পাব্লিক আৰ্টৰ লগত, পাব্লিক আৰ্টৰ লগত তেওঁলোকৰ স্পেনিছ আৰ্টিষ্টবোৰ, এতিয়া মোৰ এটা তাত ধুনীয়া শ্ব' হৈছিলে, এই দলৰ কামটোৰ বিষয়ে অকণমান ক'ব নেকি ছাৰ, কামটো কি ধৰণৰ আছিলে, সেই পাব্লিক আৰ্টটোৰ বিষয়ে অকণমান যদি কৈ দিয়ে। এইটো প্ৰথম পথচিত্ৰ আৰম্ভ হৈছিলে তাত, পথচিত্ৰ মানে হিউজ কেনভাছ লৈ পেলাই আৰ্টিষ্টবিলাকে ৰাস্তাৰ ছাইডত কেনভাছবিলাক ফিট কৰে আৰু তলত পয়েট্ৰি চয়েট্ৰি পঢ়ে, যিটো আমি যোৰহাটত পিছত যে কৰিছিলোঁ যে কবিতাই কবিতা পঢ়ি আহিছে ৰাস্তাত, কিন্তু ৰাস্তাৰ ওপৰত নহয়, ৰাস্তাৰ ছাইডত কেনভাছ ফিটিং কৰি লয়, তেতিয়া 89 মান হ'ব,
সেই তেতিয়া কেনভাস পেইন্টিং কৰি লৈ পেলাই আমাৰ আৰ্টিষ্ট বিলাকে ওপৰ প্লেটফৰ্মৰ ওপৰত উঠি আমি তাত ছবি আঁকো, আৰু তলত কিছুমানে গান গায়, কবিতা পঢ়ে, বিভিন্ন এক্টিভিটি কৰে, কিছুমানে চাৰ্কাছ কৰে, কিবা কৰে। তেতিয়া আকৌ সেইটো সেই এক্টিভিটিটোৰ লগত মই জড়িত হৈ পেলো, পাৰ্টলি মানে জড়িত হৈ পেলাই মোৰ এটা তাতে স্পেনিছ আৰ্টিষ্ট আৰু ডেনিছ আৰ্টিষ্ট বিলাকৰ লগতে স্পেনিছ এম্বেচিৰ গেলেৰীত এটা শ্ব' হৈছিলে, বৰ ধুনীয়া শ্ব' হৈছিলে। মোৰ এটা কিবা নোট এটাও তেওঁলোকে পাব্লিছ কৰিছিলে, এখন ডাঙৰ কেটলগ, কেটলগখন এতিয়া মোৰ হাতত ক'ৰবাত আছে আৰু, পাব্লিছ কৰিছিলে। আৰু সেই সময়ত যে পথচিত্ৰটো তেওঁলোকে প্ৰায় মে ডে বা এনেকুৱা দিনবিলাক লয়, মে ডেটোতো পৃথিৱীৰ চব জেগাতে মানে, মে ডে দিনা তেওঁলোকে বিৰাট ডাঙৰ অনুষ্ঠান হয়, চব ডাঙৰ ডাঙৰ শিল্পীবিলাকে ফ্ৰী গান গায় মানে ৰাস্তা চাইডে টাইডে এটা ডাঙৰ ফিল্ডৰ মাজত, তাতে তেনেকে সেই পথচিত্ৰৰ টাইপৰ লং কেনভাস, বিগ কেনভাস, এনেকে চব আৰ্টিষ্টবিলাকে গ্ৰুপ গ্ৰুপ পেইণ্টিং কৰা আৰম্ভ কৰে। সেইটোৰ লগত মই পাৰ্টলি ইনভলভ আছিলোঁ। সেইটোৰ লগতেই আৰু তেতিয়া ভিডিঅ' আৰ্টটো খুব পপুলাৰ আছিলে, সেই ভিডিঅ' আৰ্টৰ এটা অনুষ্ঠানৰ লগতো মই জড়িত হ'লোঁ তেওঁলোকৰ লগত, মানে আৰু পাৰ্ফৰ্মেঞ্চটো মই প্ৰথম তাতেই তেওঁলোকৰ লগতেই দেখিছোঁ। মোৰ এই ক্লাছমেটগৰাকী ল'ৰাই পাৰ্ফৰ্মেঞ্চ কৰিছিলে, আমি কিবা এক্টিভিটি কৰিছিলোঁ এনেকুৱা একেলগে। সেইটো আকৌ ডাঙৰ ডাঙৰ এইবিলাক ক্লাব বা গেলেৰী হেৰিবিলাক যে থাকে, ধৰক পাব্লিক প্লেচ যিবিলাকত চব মানুহ যায়, সেই মানুহবিলাক যোৱা জেগাবিলাকত কৰা হয় প্ৰায়ে, এইবিলাক মানে হেৰি গেলেৰীত নহয়। আৰু পাৰফৰ্মেন্সটো স্যার কিমান কিমান সময় ধৰি কৰিছিলে? ধৰক পাৰফৰ্মেন্স বুলি যেতিয়া কয় এটা টাইম থাকে নে নিৰ্দিষ্ট? এইটো টাইম থাকে, এটা লিমিটেড টাইম দিয়াকে, তেনেকে লিমিটেড টাইমৰ ভিতৰত কৰে, কিছুমান বাঢ়িও যায়। এইটো নহয় যে বিৰাট কণ্ট্ৰল, এইটো কিবা আকৌ নতুন বস্তু ইনভেণ্ট হৈ যায়, নতুন বস্তু তেওঁলোকৰ এড হৈ যায়, এনেকুৱা এইটো বাঢ়ি গৈ থাকে মানে। এইটো তেতিয়া তেনেকুৱা এজনে আৰম্ভ কৰিলে পাৰফৰ্মেঞ্চটো, এইটো অৰ্গেনাইজ হিচাপত আৰম্ভ কৰিলে, তাৰপিছত কোনোবা কেইজনমানে আকৌ তাতে জইন কৰি দিলে, পাৰফৰ্মেঞ্চটোৰ লগত ৰিয়েক্ট কৰিব পাৰিছে যে পাৰফৰ্মেঞ্চটোৰ লগত জইন কৰি দিয়ে, যিটো বস্তু এতিয়া ইয়াত বহুত পিছত আমাৰ ভাৰতত হৈছে। যদিও মই 90 চনত ঘূৰি অহাৰ পিছতে প্ৰথম ইনষ্টলেশ্যন আৰ্টটো ইয়াত ইন্ট্ৰডিউচ কৰিছিলোঁ, আৰু পাব্লিক আৰ্ট যেনেকে ৰাস্তাৰ কিনাৰ কলেজৰ ল'ৰা ছোৱালীবিলাক লৈ পেলাই ৰোড চাইড বিলাকত যে পেইণ্টিং কৰা বাচ্চাবিলাক লৈ পেলাই, তাৰ ৰেছপঞ্চ কেনেকুৱা পাইছিলে? ইয়াত ইয়াত সঁহাৰি কেনেকুৱা আছিলে আপুনি যেতিয়া প্ৰথম ইয়াত কৰিছিল? ইয়াত যেতিয়া মই ঘূৰি আহিলো, মই ঘূৰি অহাৰ কথাখিনি এতিয়া ক'ম আৰু, মই ঘূৰি অহাৰ পিছত কৈ আছো, মই তাৰপিছত তাত দুবছৰ থকাৰ পিছত মই থাকিবলৈ মোৰ তাত সুবিধা আছিলে, মই কণ্টিনিউ থাকিব পাৰিলোহেঁতেন তাতে বা নৰৱেতে, কিন্তু মই নাথাকিলো, মই নিজে ভিতৰৰ পৰা এটা ডিচিশ্যন ললো যে মই নিজৰ দেশত ঘূৰি গৈ কাম কৰোঁগৈ। মই বিশেষকৈ ইভেন মই তাৰ আগতে দিল্লীত আছিলোঁ, দিল্লীত মই চব টপ টপ গেলেৰীবিলাকক মই স্পনচৰ শ্ব' কেইজনে, অসমৰ প্ৰথম মই শিল্পী আছিল নেকি যি মানে কমাৰ্চিয়েল গেলেৰী বা প্ৰফেচনেল গেলেৰী বা স্পনচৰ শ্ব' পাইছিলে, এইটো ধৰ 80s ঘৰতেই, 80s মই পাইছিলো, 80s নহয় 90s নহয় এই 85-4 এনেকুৱাতেই মই কমাৰ্চিয়েল গেলেৰী পাইছিলোতো। এতেকে মই তাতে মই বিৰাট ফেমাছ ছিংগল চেল গেলেৰী আৰ্টিষ্ট হৈ থাকি যাব পাৰিলোহেঁতেন, কিন্তু মোৰ ঘূৰি আহি যেনেকে মই অসমলৈ ঘূৰি যাম, গৈ পেলাই তাত আৰ্ট কলেজত মই কাম কৰিম, মই এইটো ভিতৰৰ পৰা এটা ডিচিশ্যন ললোঁ, কাৰণ মই ভিতৰৰ পৰা এটা মোৰ ইচ্ছা আছিল মই শিক্ষক হ'ম, মোৰ শিক্ষকতা কৰা বা মোৰ শিল্প শিক্ষা দিয়া বা বিভিন্ন মোৰ নিজৰ নলেজবিলাক শ্বেয়াৰ কৰা। আৰু তাৰপিছত মোৰ ভিতৰত আৰু এটা বস্তু আহিলে যে